welcome back to my YouTube channel, Ponky Pori Blog. So, today is 12th day. And we are going to talk about the time. জানে নহয় আৰু হৰৰ কাম কৰিলে মানে কি কি বেলেগ বেলেগ ধৰণ উলাই থাকি ইউটিউব চাই তো তো হেবলাক্স কাম কৰি মেলি আজৰি হৈ প্লানিয়ে মই এতিয়া আকৌ মানে ব্লগ ষ্টাৰ্ট কৰিছো আৰু আজি মই দেখাম আপোনালোকক গম পাব পাৰো থামনাখন দেখিছে কি কমান গম পাইছে আৰু আজি মানে মই আপোনালোকৰ আগলৈ শেয়াৰ কৰিম পিঠাৰ এটা ৰেচিপি নাৰিকল পিঠা আৰু পিঠাৰ নাৰিকল পিঠাটো অকণমান বেলেগ ধৰণে বনাম বুলি ভাবিছো আৰু হয়তো সাগে আপোনালোকে তেনেকে বনাব পাৰেও কিছু মানে সাগে বনাইছে বা জি হকলে তেনেকে যদি খোৱা নাই তেতিয়ালে আপোনালোকে মোৰ ভিডিওটো চাই প্লানি একবাৰ ট্ৰাই কৰিব বুলি আশা থাকিলে আৰু যেহেতু বিহু আহিছে আৰু বিহুত আৰু পিঠা পনা যদি নবনাও কেনেকে হ'ব নহয় জানো আৰু বাকি পিঠা পনাটো অকণমান বনালেহে মনটো ভাল লাগে তো ভাবিছো নাৰিকল আনিছিলে মিটুৱে তো নাৰিকল পিঠাকে বনাম আৰু গাইস আমি আজিটো হ'ল 12 তাৰিখ আৰু তেও দেখি আমি ঘৰত যাম তো হেয়া পিঠা পনা বনাই মেলি প্লানি একেবাৰে ঘৰে লৈ যাম নলবাৰী তালৈ আৰু বাকি সকলোখিনি দেখাই ৰাখিম আৰু তাতে একদম পুরো মেজির আয়োজন কৰিছে আপতে এটা ভিডিওত মই শেয়ার কৰিছো আপোনালোক মাঘ বিহু কেনেকে পালন কৰিছিল কেনেকে সেলিব্রেট কৰিছিল তো নলবাৰী তো হেয়া এবাৰো সেলিব্রেট কৰিম ধুনিয়াকে তো হেবলা সকলোখিনি দেখাম আৰু তো জিতা ঘৰ গৈ পাইলমগে তেতিয়া দেখাম আপোনালোক তো হে আৰু বাকি এতিয়া মই পিঠা বনোৱা একদম ষ্টার্ট কৰি দিও আৰু কেনেকে কি কি ইনগ্রেডিয়েন্টস লাগে কি কি কৰো সকলোখিনি দেখাই গৈ থাকিম আপোনালোকে ভিডিওটো কন্টিনিউ কৰি চাই গৈ থাকিব আৰু গাইস আপোনালোকো সকে একদম পুৰা ঘৰত পিঠা বনাৰ একদম জাজুকা কৰিছে হয় জানো একদম কৰক কৰক আৰু ময়ো অলপ সলপ কৰিছো আৰু হে আৰু আজি পিঠাটো বনাব লৈছো তো ভাবিলো এটো শেয়াৰ কৰি দিও বুলি আপোনালোকৰ মাজলৈ আৰু বাকি মোৰ ফলৰ পৰা আপোনালোক সকলোলৈকে মাঘ বিহুৰ বহুত বহুত শুভেচ্ছা থাকিল আগতীয়াকৈ জনাই দিলোঁ আৰু দেই আগতীয়াকৈ মানে এইকেইদিন আৰু আজিতো 12 তাৰিখ তো 13 তাৰিখটো হ'লেই 13-14 তো সেয়া আৰু আৰু বাকি তেতিয়াহ'লে গাইজ এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু আপোনালোকেও চাই গৈ থাকক আৰু মোৰ চাগে বেকগ্ৰাউণ্ডৰ সেইফালে তাৰপিছত আৰু কিবা কিবি পলিথিনত আপোনালোকে কিবা কিবি দেখিছে তো সেইবিলাক মানে মিটুৱে বজাৰ কৰিয়েই এই অলপ আগত দি থৈ গ'লহি আৰু সেইবিলাক মানে মই এতিয়া নাৰিকল বনাবলৈ সেইবিলাক ব্যৱহাৰ কৰিম আৰু বাকী কণীটোও ইউজ নকৰোঁ বাৰু কণীটো এনেই ঘৰত খাবৰ কাৰণে আনিছোঁ আৰু কি কিনো তেওঁ আনিছে আৰু আজিনো মোৰ কি কি ইনগ্ৰিডিয়েণ্টছ লাগিব সেয়া সকলোখিনি দেখাম আপোনালোকক তো গাইস এটো লাগিব রিফাইন অয়েল তার পিছত লাগিব এটা ব্রাউন এটো চেনিটো ব্রাউন সুগার তার পিছত ব্রাউন বা হোয়াইট সুগার হলে হবো যেকোনো এটা হলে হবো তার পিছত এটো হল ময়দা তার পিছত আর এইফালে আছে এইটো হল সুজি আর এইফালে এগ এইটা আর ঘর খাব কারণে আনিছো তার পিছত এইটাই লাগিব আর বাকি মেইন ইনগ্রেডিয়েন্টস দেখাইছো দেই আপনাদের তো গাইজ পিঠাটো বনাবৰ কাৰণে কি কি ইনগ্ৰিডিয়েণ্টছ লাগে সেইখিনি মই আপোনালোকক দেখালোঁ আৰু বাকী মেইন বস্তুটো লাগিব নাৰিকল আৰু সেই নাৰিকল একদম মিটুৱে অফিচত যোৱাৰ আগতেই মানে একদম ধুনীয়াকৈ গুচাই মেলি থৈ গৈছে কাৰণ মোৰ নাৰিকলৰ বাকলিটো গুচাবলৈ অকণমান টান লাগে মানে মই নোৱাৰোঁ গুচাবৰ কাৰণে সেইকাৰণে তেওঁ সেইবিলাক চব চফা কৰি মেলি থৈ দিছে মৰ্ণিঙতে কৰিলে আৰু সেই চুফা মানে চফা কৰাৰ সময়খিনিতো মই অকণমান ক্লিপ লৈ থৈ দিছিলোঁ তো সেইখিনিও এইটো ভিডিঅ'ত মানে এইখিনিতে এতিয়া এড কৰি দিম মই ভিডিঅ' ক্লিপকেইটা চফা কৰা মেলা নাৰিকল তেতিয়াহ'লে গাইজ একদম ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ মানে এতিয়া মই আপোনালোকক যে দেখাইছিলোঁ দুটা এতিয়া গৈ পেলাই 2:30 বাজিলে মানে ঠাণ্ডা দিনৰ দিনবোৰ পুটক পুটককৈ যায় মানে ইমান পটাপট যায় নহয় মানে কাম কৰি শেষো নহয় আৰু এইফালে মানে টিক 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 টাইমটো গৈয়ে থাকে মানে আৰু মই এতিয়া গাইছোঁ সেইকাৰণে জলদি জলদি বনাবলৈ আৰম্ভ কৰোঁ নহ'লে আৰু মানে কি হ'ব একদম ৰাতিয়েই পাই যাবগৈ আৰু ৰাতি আৰু পিঠা চিঠা বনাই থাকিবলৈও ভাল নালাগে আজি মানে ৰাতি হ'বগৈ যেনে পাইছোঁ মানে মই কৈছোঁহে হয় ভাল নালাগে বুলি মানে দিনে পোহৰে বনাই মেলি হ'লে মানে আজৰি থকা হয় আৰু ৰাতি আকৌ ডিনাৰো বনাব লাগে যে তো সেয়া আৰু বাকী মানে এতিয়া মই জলদি জলদি বনাওঁ আৰু দি আৰু আপোনালোককো দেখাই দেখাই গৈ থাকিম তো গাইজ এতিয়া এই নাৰিকলটো ৰুকিব লাগিব তো তাৰ কাৰণে এখন এতিয়া বুঠিখন লৈ লৈছোঁ আৰু এই বুঠিখন মিটুৱে সেইদিনাখনি আনি দিছে মোক এইখন চাওক আৰু এইবিলাক বস্তু লাগেই মানে পিঠা পনা বনাবলৈ নাৰিকল ৰুকিবলৈ মেলিবলৈ সেইকাৰণে ঘৰত এইবিলাক বস্তু লাগেই তো আমাৰ নাছিলে তো সেইদিনাখনি মিটুৱে লৈ আহিছে বজাৰৰ পৰা এইখন বুঠি তাৰপিছত এটা বাউল লৈছোঁ লগত ভালে আছে
So guys, I called to that. Hoi goal area. So Giman Dunia Sofan ho Nikol to yesa butter khon. Maza Giman Nikol ki by yellow yellow type. Thakye mera bea bilag mera Giman bea zeh hoi zeh. To A two, yeah, ta Dunia. Yeah, do ta do fal de. Nikar uki bolli bolli. Kino uki. Baki pani kini hai mera khas no hai. Mera ekom letter ta paro. A yar mera hai two poli le. Mera kine kine na khao. Aro baki kine kine safa koi lo. তার পিছত আপোনাক লগ পাই আছে দেই তো গাইস আৰু এইফালে হলে গিতা ইয়া নারিকল তো এইটা মই এটা ৰুকিব লাগিব আৰু গাইস এই বুঠিখন যে লাগে আগতে আছে সেকি আপোনালোকৰ ঘৰত সকলোৰে আৰু বাকি আমাৰ ঘৰ নাছিল লৈ অনা হৈছে ইটো বজা পানিছে আৰু বাকি এই বুঠিখনত একদম হাত পাচলি কাটি মেলো ভাল লাগে একদম পুৰা মিহি মিহি হয় বুঠিত কাটিলে হাত পাচলি বিলা আৰু এনেকা মাছাজ কাটিব কাৰণে বহুত মানে ভাল আৰু মজা লাগে কাটি মেলি ইয়া মই নাইটখিনি ৰুকিম ইয়া So guys, I am more ethan icon rookie hugle, niake, ethan icon mane, ethan icon a fal day. Eto, eto fal rookie hugle, or eto, no, if like me do or if like Nayu Baru, rookie vole, on a good Kulakula hate it with someone in his abono, Tarpisan Aru, a fal itia rookie bosse, Arubakiau, ethan icon to a say to fal rookie bosse, to eto etar a fal, a mankinurale. Akinny, less as a sticking you less ever. Okay, black side of Puri Puri Gusti. This is a letter. So, guys, more Hompuno, Ethan, I call Rookie Hoigol. Aria, Ethan, I call Sustokino, Ulysse, yes, Hutulese, Arobaki, and I call a say, Eto. What I had to say, Eto Nicol, a say, Baki, Eto Nicol, Mane Pisot Rookie. So, I got Mane Zikini, Ekini Rukazo, Ethan, I call to Hikini Bonailo, Potomata, Ethan, I color, Hini. That was the next Mane second to Nicolo, Bonamaro. Aro guys, more ekdom obostha nai kiba kisi sok sulai tulai sula tu ekdom pura ebilak naikol pura lagi goise mor ekdom mane ki hoise e to naikol tu atha atha type hoy na to eneke ifale ifale kounta mane eneke sula tula lagi goise aro mane mor ite naikol ruka mane naruki ruki mane mane side in dai bajile aro baki ite eta naikol jekhini ulaise hekhini banailam tasa baki aro itu naikol hekhini pisot banam মানে আজিয়ে বনাম খালি প্রথমতে মানে এটা নাই কৰিখিনি বনাই লওঁ নহলে মানে পৰিমাণ তোমান খেলি মেলি লাগে আৰু বাকি কিবা কিবা বেলেগ ইনগ্রিডিয়েন্টছ দিব লাগিব যে কিয়া মানে হে কাৰণে এটা নাই কৰৰ বনালে মানে তিনি মানটা খেলি মেলি নহয় মানে পৰিমাণ লাগে হ'ব তেখানে এখিনি এটা নাই কৰখিনি বনাই লওঁ তাৰ পিছত আৰু বাকি ৰুকনিখন যে বহুত মজা হয় দে একদম নতুন ৰুকনি হয় যে ইমান সুকান হয় একদম গছ গছ কৰি দিছো মাৰি দিছো হৈ গছে মজা আছে আৰু কিছমান ৰুকনি মানে পোনা হৈ গলে মানে গেঢ়া টাইপৰ হৈ যায় একদম পুরা রুকি থাকিলো ভালকে নুরুকে বহুত টাইম লাগি যায় হলো মোর আজি টাইম লাগিছে বাৰু কিন্তু হলো মানে ভাল লাগিলে মানে রুকি প্লানে রুকনিখন মজা লাগিলে তো আৰু বাকি ইতিয়া পিছৰ মানে কি কি আৰু প্ৰসেছ আছে তো হেখিনি কইলম আৰু আপোনালোককো দেখাম দি ওকে সেই এটা মই কিচেনলৈ আহিলো আৰু এয়া এটা নাইকল এখিনি দেখা কৈছো আপোনালোককে এটা নাইকল এখিনি ইমানখিনি ওলালে এটো কাপ তাৰছে ইটা লৈব মোক এটা কাপ এটা কাপটো লৈ লৈছো আৰু এটা কি কৰিম সাজিব দেই আৰু পিছৰ মই ইতে এখন নন ষ্টিক লৈছো আৰু নন ষ্টিকত মই হে যে একাপ যে লৈছিলো নারিকলখিনি হেখিনি এটা দিলো আৰু জুইটো একদম ফ্লেমত ৰাখিম একদম কমাই ৰাখিম তাৰ পিছত ইতে আৰু একাপ নারিকল লম আৰু এই কাপ নাই কৰল ইয়াতে ঢালি দিম এয়া একাপ লৈছো আৰু কাপত জুখমতে লৈছো কাৰণ নহলে আৰু বেলেগ বেলেগ কিবা কিবি ইনগ্রিডিয়েন্টছ দিব লাগিব যে নহলে মানে পৰিমাণটো খেলি মেলি লাগিব তো এয়া দুকাপ দিলো নারিকল তাৰ পিছত এতিয়া আৰু একাপ দিম নারিকল এয়া এটো হৈছে 3 নম্বৰ কাপ নারিকল তো এই কাপ নারিকলো দি দিম মানে এটা নারিকল মানে 3 কাপ উলাল টোটেল 3 কাপ লুহল তাৰ পিছত এতিয়া মই এখিনি কি কৰিম সাইৰিকে বদি আৰু এইখিনি ইতিয়া মানে মই ভাজিম আৰু ভজাৰ টাইমত কোনো অইল ইউজ কৰা নাই অকল জাস্ট ড্রাই কে ভাজিব লাগিব জাস্ট নন ষ্টিকখন পাতিছো তাৰ পিছত আৰু এই নাৰিকলখিনি দি দিছো নন ষ্টিকত তাৰ পিছত ইতিয়া মই দিম এইয়া ইলাইচি কেটামান দি দিম লগতে আৰু এইফালে ইতিয়া মই এটা কাপ লৈছো আৰু এই কাপত অকণমান আধা চেনি দিছো ফুলকে চেনি দিয়া নাই কিয়নো নারিকলটো নারিকল মিঠা মিঠা থাকে তো চেনি অকণমান কমাই দিছো মানে আধা কাপ দিছো আৰু সোৱাদ অনুসৰি অকণমান দিছো মই নিমখ তাৰপিছত গাইজ এতিয়া এইখিনি ধুনীয়াকৈ মিক্স আপ হোৱাকৈ সকলোখিনি লৰাই থাকিব লাগিব
আৰু আপোনালোকে যদি অকমান যদি চেনি বেছিকে খায় তেতিয়া চেনি অকমান নিজৰ মতে মানে কম বেছি কৰি লব পাৰে আৰু মানে কি হয় নাৰিকলটোতো মিঠা থাকে এখানে বেছি চেনি দিলে মানে বেছি চেনি চেনি মিঠা মিঠা হৈ যাব যে হে কাৰণে মানে চেনিটো কমকে দিছো গাইস এয়া মোৰ অলমোষ্ট প্ৰায় হৈয়ে গৈছে ভাজি বেছি ভাজিব নালাগে নহলে বেছি ৰঙচুৱা টাইপ হৈ যাব হে কাৰণে অকমান ভাজিলে হৈ যাব তো এটা গেছটো গেছটো অফ কৰি দিও তাৰ এতিয়া এটা আকৌ বাউলত উলিয়াই লওঁ এখিনি তো গাইস এখিনি মোৰ ধুনীয়াকৈ ভাজি হৈ গ'ল তাৰপিছত এতিয়া এটা এইটো বাউল লৈছোঁ তো এইটো এটা বাউল লৈছোঁ তো বাউলটো ধুনীয়াকৈ এইখিনি আকৌ হেৰি কৰি দিম আৰু এতিয়া ধুনীয়াকৈ এইখিনি আকৌ বাউলটোত বাকি দিম এতিয়া তো এয়া মজা আছে মোৰ এইখিনি হৈ গ'ল তাৰপিছত আৰু কি কৰোঁ চাই দিব দিয়ে ভিডিঅ'টো তো গাইছ মই এতিয়া এটা কাপ লৈছোঁ আৰু এই এক কাপ পানী লৈছোঁ আৰু এই কাপ পানী মই এই ননষ্টিকখনত দি দিম তাৰপিছত এতিয়া মই সৰু চামুচেৰে এক চামুচ চেনি দি দিছোঁ তাৰপিছত মই চেনি আৰু অকণমান দি দিম দেই অকণমান চেনিটো মোৰ কম হ'ব যেন লাগিছে সেইকাৰণে অকণমান দি দিলোঁ আৰু এই সোৱাদ অনুসৰি অকণমান নিমখ দি দিলোঁ নিমখটো আপোনালোকে কম বেছি পৰিমাণে কৰি ল'ব কিমান নিমখ খায় আৰু বাকী এতিয়া গোটেইখিনি মেল্ট হোৱাকৈ চেনি পানী নিমখ এই গোটেইখিনি মেল্ট হোৱাকৈ ধুনীয়াকৈ লৰাই থাকিম আৰু এইফালে এবাৰ মই আকৌ চেক কৰি চাম গোটেইখিনি মেল্ট হৈছে কি নাই এয়া হৈ গ'ল মোৰ অলমষ্ট গোটেইখিনি গুলি হৈ গ'ল আৰু এতিয়া মই আধা কাপ চুজি লৈছোঁ আৰু এই চুজিখিনি ইয়াতে দি দিম আৰু চুজি আপোনালোকে এক কাপ নল'ব আধা কাপেই ল'ব কিন্তু মই এটা নাৰিকল লৈছোঁ যিহেতু আৰু এটা নাৰিকলত তিনি কাপ হৈছে মোৰ নাৰিকল তো সেইটো অনুপাতত মই চুজি লৈছোঁ আধা কাপ তাৰপিছত এতিয়া আৰু মই লৈছোঁ ময়দা আৰু ময়দা মই লৈছোঁ এক কাপ এয়া চাওক আৰু পুৰা ঘনাই ঘনাই লৰাব লাগিব নহ'লে তলফালৰ পৰা লাগি আহিব দেই তো সেইকাৰণে একদম পুৰা ঘনাই ঘনাই লৰাব লাগিব আৰু এয়া চাওক মই এতিয়া ধুনীয়াকৈ লৰাই থাকিম আৰু এয়া একদম পুৰা গোটা গোটা এনেকুৱা টাইপ বানি গৈছে আঠা আঠা টাইপ যিটো মই চুজি চেনি পানী নিমখ এইবিলাক যিহেতু দিছোঁ নমাই আনি পেলাই এতিয়া এখন প্লেটত গোটেইখিনি এনেকৈ ৰাখি দিছোঁ এতিয়া আটা যেনেকৈ মুঠে সেই তেনেকৈ মুঠিব লাগিব মই আপোনালোকক দেখাই আছোঁ দেই কেনেকৈ কৰে হেই গাইজ তো এতিয়া মই আপোনালোকক কৈছোঁ এই কেৰাহীৰ পৰা এনেকৈ উঠাই আনিলোঁ গোটেইখিনি উঠাই আনি পেলাই এখন প্লেটত ৰাখিছোঁ তাৰপিছত এতিয়া মই এই আটা যেনেকৈ মুঠে তো তেনেকৈ এনেকৈ মুঠিব লাগিব অলপ হেৰি কৰি কৰি তাৰপৰা এনেকৈ এটা লাডু কৰি পেলাইনি তো এইটো অলপমান মোৰ এতিয়া পৰিমাণটো বেছি হৈছে কাৰণে মুঠিবৰ কাৰণে অকণমান দিগদাৰ হৈছিলেহে তো একো এনেকৈ অলপ অলপকৈ লৈ পেলাইনি এনেকৈ মুঠিবও একো সেই প্ৰব্লেম নাই এনেকৈ অলপ অলপকৈ এনেকৈ মুঠি থাকিম পিছত মাজে মাজে মই অকণমান চেক কৰিও চাম যে সম্পূৰ্ণ গোলটো টাইটকৈ বান্ধ খাইছেনে নাই যদি অকণমান যদি ঢিলা হৈছে তেতিয়া আৰু অকণমান মুঠি ল'ব লাগিব ভালকৈ তো এয়া মই ৰাউণ্ড কৰি চাম যে বস্তুটো কেনেকুৱা ঢিলা হৈছেনে টাইট হৈছে তো মোৰ লাগিছে যে বস্তুটো ঢিলা হৈছে তো মই আৰু অকণমান মুঠি ল'ব লাগিব ভালকৈ তেতিয়াহে অকণমান টাইট হ'ব নহ'লে কি হ'ব ৰাউণ্ডটো ভালকৈ নবনিব মানে তো সেইকাৰণে মই এতিয়া কি কৰিছোঁ এতিয়া আকৌ অকণমান লৈ পেলাইনি আকৌ ধুনীয়াকৈ মুঠিব লাগিব তো গাইছ এয়া এনেকৈ আঠা যেনেকৈ মুঠে তো এনেকৈ দুভাগ কৰি কৰি মই সেই এনেকৈ এতিয়া মুঠি থাকিম ধুনীয়াকৈ এনেকৈ তাৰপিছত আকৌ এইটো ভাগো সেই তেনেকৈ মুঠিম এইখিনি গোটেইখিনি ধুনীয়াকৈ মুঠি লওঁ তাৰপিছত আপোনালোকক দেখাই আছোঁ আকৌ তো গাইছ এয়া চাওক মই দুটা ভাগত দুটা এনেকৈ দুটা দুটা ভল বনাই ল'লোঁ মানে মোৰ কি হয় গোটেইখিনি একেলগতে এইটো মোৰ যিহেতু নাৰিকল এটা নাৰিকল লৈছোঁ মই আৰু এটা নাৰিকলতে বহুতখিনি ওলাই গৈছে সেইকাৰণে সেইটো অনুপাতে মই চুজি ময়দাও লৈছোঁ আৰু সেইটো অনুপাতত মানে গোটেইখিনি বহুত মানে পূৰা এগাল এগাল হৈ গৈছে আৰু সেই এগাল এনেকৈ এগাল হৈ থাকিলে মোৰ মুঠিবলৈ অকণমান দিগদাৰ লাগে মানে তো সেইকাৰণে মই কি কৰিলোঁ এয়া এতিয়া মই এনেকৈ দুটা ভাগত ভাগ কৰি লৈছোঁ আৰু এতিয়া মই কি কৰিছোঁ মই ইয়াতে মোৰ হাতত অকণমান পানীও লাগি আছে দেই আপোনালোকে বাৰু ধৰিব পাৰিছেনে অকণমান অকণমান এয়া পানীও লাগি আছে মোৰ হাতত এয়া ধৰিব পাৰিব চাগে পানী এইখিনি এই অকণমান অকণমান পানী লগাইছে মানে গোটেই হাতখন ধোৱা নাই অকণমান জাষ্ট পানী তেনেকৈ হাতখন এনেকৈ হেৰি কৰি পেলাইনি হেৰি কৰি পেলাইনি এতিয়া মানে এইটো যে গোলটো বনাইছোঁ এই গোলটোৰ ওপৰত মই এতিয়া এই এনেকৈ এনেকৈ এটা চাপ দি আছোঁ তেতিয়া মানে কি হয় বস্তুটো ধুনীয়াকৈ মিলি যায় আৰু প্লাছ চাওক ইয়াৰ কিমান ধুনীয়া মিহি হৈ গৈছে
বেছি পানী নিদিব আকৌ দেই, নহ'লে বহুত বেছি মানে লপথপিয়াত লপথপিয়াত হৈ যাব যে, সেইকাৰণে অকণমান অকণমান পানী দিব। তো এয়া চাওক, এইটো ইমান ধুনীয়াকৈ গোল হৈ গ'ল। তাৰপিছত এইটো এতিয়া এনেকৈ অলপ হেৰি কৰি দিওঁ, এইটো এতিয়া মই এনেকৈ ৰাখি থৈ দিম। পাঁচ মিনিটমানৰ পাছত মই তাৰপৰা আৰু কাম আছে, সিটো সেইখন নাই। তাৰপাছত পাঁচ মিনিটমানৰ পাছত মই আপোনালোকক আকৌ লগ পাই আছোঁ, আকৌ দেখাম কি কি কৰিব লাগে। তো এতিয়া মোৰ ফাইনেলি এই দুটা দোল হৈ গ'ল। এতিয়া অকণমান প্লেট এখনেৰে ধুনীয়াকৈ ঢাকি থৈ দিম ইয়াৰ ওপৰত। পাঁচ মিনিটমানৰ পাছত এইটোৰ আৰু কাম আছে। তো পাঁচ মিনিটমানৰ পাছত আপোনালোকক লগ পাই আছোঁ দেই। তো গাছ, এয়া এইফালে হ'ল মোৰ গোল দুটা আৰু এইফালে হ'ল নাৰিকল ভাজা। হেল্ল' গাইজ, পাঁচ মিনিটৰ পাছত মই আকৌ আহি গ'লোঁ আৰু এইফালে এয়া মই হাতত ৰিফাইনৰ অকণমান লগাই লৈছোঁ, তেতিয়া মানে ৰাউণ্ডবিলাক কৰিবৰ কাৰণে ভাল হয়। আৰু এতিয়া যিটো যে দুটা মই এনেকৈ গোল গোল কৰিছিলোঁ, সেই দুটা গোলৰ পৰা অকণমান লৈ এতিয়া এইটো এনেকৈ আৰু অকণমান ল'ম, এনেকৈ এটা ৰাউণ্ড বনাম, গোল ৰাউণ্ড। তো গাইছে ইয়া এনেকৈ ৰাউণ্ডটো বনালোঁ। তাৰপিছত বনাই পেলানি এতিয়া মই কি কৰিম, হাতখনেৰে এইটো অকণমান ইয়া এনেকৈ ভেজাটো দি পেলানি, এইটো যে এইটো এনেকৈ ইয়াত দেখিছে আপোনালোকে, এইটো এনেকৈ ভেজাটো দি দি এইটো অকণমান এনেকৈ বহলকৈ মেলি মেলি দিম, এনেকৈ মানে ইয়া এনেকৈ এনেকৈ মেলি মেলি দিম অলপ। ইয়াত দেখিছেনে, ইয়াত ধুনীয়াকৈ এনেকৈ মেলি মেলি দিলোঁ ধুনীয়াকৈ। তাৰপিছত গাইজ, এতিয়া এইখিনিৰ মাজত এই যে নাৰিকলখিনি যে মই যে ভাজি লৈছিলোঁ এইখিনি দেখিছেনে, এই নাৰিকলখিনি এইখিনি এইটো এই ইয়াৰ এতিয়া মাজত দি দিম, এনেকৈ কৰি পেলানি এইয়া ইয়া চাওক, এই নাৰিকলখিনি দি দিলোঁ। তো দিয়াৰ পাছত এইখিনি এইটো মই এতিয়া আকৌ এটা আকৌ ৰাউণ্ড গোল কৰি দিম আগৰ নিচিনাকৈ, এনেকৈ হেৰি কৰি এইটো ইয়া আকৌ ৰাউণ্ড কৰি দিলোঁ। এইটো এনেকৈ এনেকৈ দি পেলানি অলপ এনেকৈ দি দিম, অকণমান লাহে লাহে বস্তুখিনি ভৰাওঁতে আকৌ ৰাউণ্ড কৰোঁতে অকণমান লাহে লাহে কৰিব লাগিব, নহ'লে মানে ভাঙি যাব পাৰে, সেইটো কাৰণে অকণমান লাহে লাহে ৰাউণ্ড কৰিব লাগিব যিহেতু ইয়াৰ ভিতৰত নাৰিকল সোমাই আছে। তো গাইছে মোৰ গোলটো বনাই মেলি হৈ গ'ল। তাৰপিছত এতিয়া মই এখন নাইফ লৈছোঁ আৰু নাইফখনেৰে ছাইডত শ্বেপ দি দিছোঁ, এনেকৈ কাটি কাটি দিছোঁ ছাইডত, আপোনালোকক দেখাম বাৰু দেই ভালকৈ। আৰু আপোনালোকে এইটো শ্বেপটো মানে কাটিংটো যিকোনো নিজৰ ইচ্ছামতে দিব পাৰে ষ্টাইলটো। আৰু আপোনালোকে চাগে ভাবিছে এই বেলেগ এটা চুৱেটাৰ পিন্ধিছিলে আকৌ এইটো পিন্ধিছে, মানে ইমান ঠাণ্ডা পৰিছে ন, মই চেঞ্জ কৰি ল'লোঁ মানে আৰু টুপিটো পিন্ধি ল'লোঁ, ইমান ঠাণ্ডা নহয়। আৰু বাকী এয়া মোৰ গোটেইকেইটা সম্পূৰ্ণ বনাই হৈ গ'ল, এয়া কাটিং কৰি মেলি হৈ গ'ল আৰু এতিয়াও হোৱা নাই সম্পূৰ্ণ, মানে গোলটো বনাই সম্পূৰ্ণ হৈ গ'ল আৰু। আৰু বাকী এই আচক ইমান ধুনীয়া দেখে নহয়, এনেকৈ একদম মজা লাগে মানে দেখিবলৈ ভাল লাগে, আৰু খাবলৈ কিন্তু বহুত বেছি টেষ্টি হয় দেই। আপোনালোকে ট্ৰাই কৰিবচোন বনাই চাব। আৰু এতিয়া মই আকৌ এখন এয়া নন ষ্টিক লৈছোঁ, তাৰপিছত এয়া ৰিফাইনল দিলোঁ, ৰিফাইনলখিনি গৰম হ'ব লাগিব। তাৰপিছত গৰম হোৱাৰ পাছত মই এয়া এটা এটাকৈ ফ্ৰাই কৰিম, অকণমান ডিপ ফ্ৰাই কৰিব লাগিব কিয়নো ভিতৰখিনিও সিজিব লাগিব ভালকৈ, বেছি ফ্ৰাই নকৰিব আকৌ দেই, নহ'লে আকৌ বেছি মানে আকৌ জ্বলা জ্বলা টাইপৰ নিচিনা হৈ যাব যে। তো আপোনালোকে চাই ল'ব কিমান কি সিজিছে। তো সেয়া আৰু, বাকী ইয়াৰ এতিয়া এখন গৰম হ'বলৈ দিছোঁ, তাৰপিছত এতিয়া মই ধুনীয়াকৈ এটা এটাকৈ ফ্ৰাই কৰি যাম। আৰু যেতিয়া একফালে সম্পূৰ্ণৰূপে সিজি যাব তেতিয়া অকণমান লুটিয়াই দিব বেক ছাইডটো সিজিবৰ কাৰণে, লাহেকৈ লুটিয়াব, নহ'লে আৰু ভাঙি যোৱা চান্স থাকিব পাৰে যিহেতু বস্তুটো কোমল হয়। আৰু ইয়াত লাহে লাহে এক ছাইডে সিজি যোৱাৰ পাছত মানে পিছ ছাইডটো সিজিবৰ কাৰণে এনেকৈ চামুচখনেৰে লুটিয়াই লুটিয়াই দিব। তো গাইজ, এইয়া হ'ল নাৰিকল পিঠাৰ একদম ফাইনেল লুকটো। আৰু এয়া চাওক ইমান ধুনীয়া লাগিছে নহয়, মোৰ কিন্তু বহুত মজা লাগে খাই, আৰু আপোনালোকেও বনাই পেলানি খাই চাব দেই, বহুত টেষ্টি হয় আৰু প্লাছ ইজিও হয় বনাবলৈ। তো এয়া বাকীখিনিও বনাই ল'ম, একদম গোটেইখিনি বনাই হোৱাৰ পাছত আপোনালোকক দেখাই আছোঁ দেই।
আৰু গাইজ এইয়া হৈ গ'ল মই এটা হটকেছত এনেকৈ ভৰাই থৈ দিছোঁ তেতিয়া ভালে থাকিব আৰু গৰমো হৈ থাকিব আৰু এইয়া চাওক ইমান ধুনীয়াকৈ সিজিছে ন আৰু খাবলৈ একদম পূৰা বহুত মচমচীয়া টাইপ মজা লাগে আৰু গাইজ এইখিনি নাৰিকল ৰুকাই মই বনাবলৈ লৈছোঁ নাৰিকল লাডু আৰু এইটো নেক্সট ডে দিনাখনি হয় দেই ভিডিঅ'টো 13 জানুৱাৰী দিনাখনি আৰু এইটো বনাই মেলি পেলাইনি একদম মানে ঘৰলৈ যাম আৰু মই একদম পূৰা জল্দি জল্দিকৈ বনাই লৈছোঁ আৰু ভিডিঅ' অকণমান অকণমানকৈ কৰিছোঁ সেইখিনি যিখিনি কৰা হৈছে সেইখিনি দেখাই দিছোঁ আৰু প্ৰথমতে নাৰিকলখিনি এইটো ৰুকি ল'লোঁ যিটো যে এটা যে নাৰিকল যে আছিল বুলি যে কৈছিলোঁ সেইটো নাৰিকল হয় তো সেইটো নাৰিকলখিনি ৰুকি ল'লোঁ আৰু মই এয়া প্ৰায় একাপমান চেনি দি দিছোঁ আৰু এইটো মই ব্ৰাউন চেনিটো ইউজ কৰিছোঁ আৰু সেইটো পিঠা বনাওঁতে মানে মই ব্ৰাউন চেনিটো ইউজ কৰিব লগা নহ'লে হোৱাইট চেনিটোৱে ইউজ কৰিছোঁ কিয়নো হোৱাইট চেনিটোহে গোটেইখিনি হৈ গ'ল হোৱাইট চেনিৰ পৰিমাণটো অকণমান কম হৈছিল কাৰণে মই মিঠু কানিবলৈ দিছিলোঁ চেনি আৰু বাকী সেইকাৰণে সেইটো হোৱাইট চেনিয়ে বনালোঁ আৰু হোৱাইট আৰু ব্ৰাউন দুয়োটাই বনাব পাৰে আৰু বাকী সেইটো হোৱাইট চেনিটো সেই তাতে গোটেইখিনি দি দিলোঁ আৰু সেইটো নাই মানে সেইকাৰণে এতিয়া এইটো নতুনকৈ খুলিলোঁ আৰু এই ব্ৰাউনটো যিটো মিঠু আনি দিছিলে তাৰপিছত এয়া নন ষ্টিকখন পাতিলোঁ তাৰপিছত এয়া গোটেইখিনি ভাজিলোঁ জানেই আৰু লাডু বনাবলৈ সকলোৱে হ'লেও মই বনাইছিলোঁ যেতিয়া অকণমান ভিডিঅ' কৰি থৈ দিছিলোঁ তো সেয়া আপোনালোকৰ আগত শ্বেয়াৰ কৰিছোঁ আৰু এয়া মই এয়া বনাই বনাই এটা এটাকৈ এতিয়া থৈ যাম আৰু নাৰিকল লাডুটো পুটুককৈ বনাই হয় আৰু খাই বহুত বেছি ভাল লাগে ইমান এটা কষ্ট নাই একদম খালি সেই ভজাৰ টাইমখিনিত মানে অকণমান ভাজি থাকিব লাগে বেছি সময় আঠাটো নোলোৱালৈকে নহয় হে গাইজ তো মোৰ প্ৰায় বনাই মেলি হৈছেগৈ নাৰিকল লাডু প্ৰথমতে মই নহ'ব বুলি ভাবিছিলোঁ কাৰণ কেলৈ ভাজি থকা অৱস্থাত মানে এনেকৈ আঠা আঠা টাইপৰ হ'লেহে মানে লাডুটো ভালকৈ হ'ব ন আঠাই হোৱা নাছিল আৰু মই ভাবিছোঁ এখন কি হ'ল আৰু তাৰপিছত আৰু হ'লগৈ আৰু যেনে তেনে তাৰপৰা এইটো লাষ্ট লাডু কৰিম তো মই গাইজ ইমান ভালকৈ দেখুওৱা নাই মানে মই ইমান এক্সপাৰ্টো নহয় বাৰু পিঠা পনা বনোৱা তো বিহু বুলি বনাইছোঁ আৰু বনাবলৈও মন যায় নবনালেও বেয়া লাগে তো এইটো লাষ্ট আৰু এইটো লাডু তো লাষ্ট তাৰপিছত হৈ যাব আৰু আপোনালোকক তাৰপিছত মানে মই দুবিধ পিঠা বনালোঁ ন সেই দুবিধ পিঠাৰে মই আপোনালোকক ভালকৈ দেখাম দেই লাষ্টত